নমস্কাৰ বন্ধুসকল, এতিয়া আছো যোৰহাটৰ আইটেকত আৰু ইয়াতে আছে আইফোন 15ৰ লঞ্চিং আৰু ফাৰ্ষ্ট আইফোনটো আনবক্সিং কৰিম, দেখাম আৰু দেখাই দিছোঁ। এইখনে হৈছে আইটেকখন, লোকেশ্যনটো হৈছে যোৰহাটৰ এইফালে, এইটো হৈছে দশেনক আৰু এইটো হৈছে আপোনাৰ কেবি ৰোডটো ফ্ৰণ্টতে এইফালে আছে ৰিলায়েন্স ডিজিটেল, তাৰ ঠিক চাইডতে আছে আইটেক আৰু ইয়াতে আপোনাৰ ফাৰ্ষ্ট আজি আনবক্সিং হ'বলৈ গৈ আছে আইফোন 15। আৰু আইটেক হৈছে এখন এপলৰ অথৰাইজ ৰিচেলাৰ য'ত আপুনি সম্পূৰ্ণ এপলৰ প্ৰডাক্ট পাই যাব। এইফালে এইখিনি হৈছে এপল আইফোন, লগতে মেক ষ্টুডিঅ' আছে, মেক আছে, এপল প্ৰডাক্টখিনি আছে আৰু কমপ্লিট এছেচৰিজৰ কালেকশ্যন ইয়াতে আছে। আৰু আপুনি ইয়াৰ পৰা লৈ যাব পাৰিব খুব ধুনীয়া 15 চিৰিজৰ ফোন এটা, য'ত চলি আছে HDFC কাৰ্ডত 5000 ইনষ্টেণ্ট ডিছকাউণ্ট, লগতে আপোনাৰ যদি পুৰণা ফোন এটা আছে ফোনটো লৈ আহি পেলাই ধুনীয়া এক্সচেঞ্জ ভেলু দিয়া আছে, য'ত আপ টু 6000লৈকে এডিশ্যনেল ডিছকাউণ্ট দি আছে। যদি নৰ্মেল ডিছকাউণ্ট পাই আছে 10000 টকা, ইয়াত আপুনি আপোনাৰ পুৰণা ফোনটো লৈ আহিলে 10+6000 মানে 16000 ইনষ্টেণ্ট ডিছকাউণ্ট পাই যাব। সেইফালৰ পৰা কমি গ'ল 15000 টকা, আৰু যদি কাৰ্ডখন আছে সেইফালৰ পৰা কমি গ'ল 5000 টকা, আল্টিমেটলি 21000 কমি গ'ল। আৰু এইটো দামটো যিমানটো হয় তাৰ পৰা 21000টো আপোনাৰ মাইনাছ হৈ পেলাই গুচি যাব। আৰু ইয়াতে আৰু খুব ধুনীয়া এটা অফাৰ চলি আছে, যদি আপুনি 15 আৰু 15+ ইয়াৰ পৰা বজাৰ কৰে তেনেহ'লে আপোনালোকে 5000 টকাৰ যিখিনি এচেচৰিজ এপলৰ সেইখিনি মাত্ৰ আপুনি 999ত ইয়াৰ পৰা লৈ যাব পাৰিব। আৰু ইয়াতে যিমানখিনি এপলৰ প্ৰডাক্ট আছে আপুনি 24 মাহৰ EMI লৈ যাব পাৰিব, য'ত এভেইলেবল আছে বাজাজ, HDFC আৰু IDFC ফাইনেন্স। চ' ইমানখিনি আছিলে আজি ভিডিঅ'। যদি ভিডিঅ'টো ভাল পাইছে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। নতুন এটা ভিডিঅ' পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ জয় অসম।